কেনেকৈ মৃত্যু হৈছিল জুনমণি ৰাভাৰ কি হৈছিল 2023 চনৰ 16 মেৰ পুৱতে নিশা সকলো কথা ৰাইজে জানে মোৰ কবলগিয়া একো নাই নগাঁও সত্ৰ ন্যায়াধীশৰ আদালতত চিবিআইৰ 59 পৃষ্ঠা জোৰা চূড়ান্ত প্ৰতিবেদন দাখিলৰ পাছতে এই ভাষ্য জুনমণি ৰাভাৰ মাতৃৰ সবে চাই কিনে গমে পাইছি ছোৱালীৰ ডেড বডি গাড়ীৰ এক্সিডেণ্ট আৰু আজি যদি ছোৱালীটোৰ হাত ভৰি ভাঙি থাকিলে হয় বিচনাত পৰিও থাকিল হয় তেতিয়া হ'লে ক'লৈ যে মোৰ এক্সিডেণ্ট হৈছে মা বা কোনোবাই ধৰি কিনে মাৰিছে বা কোনোবাই কিবা কৰিছে একো সাক্ষী প্ৰমাণ নাই এইটো কাৰণে মই যিমানখিনি পাইছোঁ সবুত সব ৰাইজকে দিছোঁ দুৰ্ঘটনাত চূৰ্ণ বিচূৰ্ণ হৈ যোৱা গাড়ীৰ ড্ৰাইভিং ছিটত বহি থকা অৱস্থাতে মৃত্যু হৈছিল জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ পাছত উদ্ধাৰ কৰিবলৈ অহা 108 চালক তথা কৰ্মচাৰীয়ে দেখিছিল কিছু আচহুৱা দৃশ্য জুনমণিয়ে পিন্ধি আছিল কেৱল এপাত জোতা গাড়ীৰ পাছফালে পৰি আছিল আন পাত জোতা গাড়ীখনৰ দুৱাৰ খুলি দিয়াৰ লগে লগে ছিট বেল্ট মাৰি নুঠোৱাৰ বাবে জুনমণিৰ দেহ হাউলি পৰা বুলিও ভাষ্য দিছিল উদ্ধাৰকাৰী দলে আগৰ পৰাই খোলা আছে জোতা নাই পিন্ধা থকা নাই নাই উলিয়াই মানে এনেকৈ আনোতে এনেকৈ হেলি গ'ল না হেলি কওঁতে টানি আমি উলিয়াইছোঁ আৰু দৰ্জা খুলি দিছে সিহঁতে খুলি দিছে যেতিয়া আমি দৰ্জাখন টান মাৰি দিওঁ এনেকৈ পৰি আহে তাৰপিছত গৈ ধৰি উলিয়াই আকৌ আমি গাড়ী টানি হস্পিটেলত আনিলোঁ আনকি কাণেৰে এসোতা তেজ ওলোৱাৰ বাহিৰে আনাঘাতৰ চিট নাছিল বুলি সাংবাদিকক জনাইছিল জুনমণিক মৃত ঘোষণা কৰা জখলাবন্ধা মহকুমা চিকিৎসালয়ৰ চিকিৎসক প্ৰাঞ্জল বৰাই তেনেকৈ কোনো এক্সটাৰ্নেল ইঞ্জুৰী মই দেখা নাই কিন্তু ছাছপেক্ট কৰিছোঁ এইটো ইণ্টাৰনেল ইঞ্জুৰী আছে আৰু যিহেতু এখন সোঁফালৰ কাণখনৰ পৰা তেজ ওলাইছে দেখিছোঁ গতিকে এইটো হেড ইঞ্জুৰী হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনাৰ পাছত জুনমণিৰ দেহত বিশেষ আঘাতৰ চিন নথকা কথাত সন্দেহ হৈছিল পৰিয়ালৰ তেনে বহু সন্দেহৰ আধাৰত জখলাবন্ধা থানাত এজাহাৰ দাখিল কৰিছিল মাতৃয়ে কিন্তু চিবিআইয়ে চূড়ান্ত প্ৰতিবেদন দাখিলৰ লগে লগে অন্ত পৰিল জুনমণি ৰাভা কাণ্ডৰে জড়িত প্ৰতিটো গোচৰ ইয়াৰ পাছত কি কৰিব জুনমণিৰ পৰিয়ালে পুনৰ কাষ চাপিব নেকি আদালতৰ এই সম্পৰ্কে এতিয়াও নিশ্চিত হ'ব পৰা নাই পৰিয়ালৰ লোকসকল বশিষ্ঠৰ পৰা উৎপল হালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট